জে হিন্দো ষ্ট' ফ্ৰম আছামংগাৰ্ট কি খবৰ আপোনালোকৰ খবৰ নিশ্চয় ভাল আৰু মোৰো ভাল পায় মাজতে চলি আছে থামনেল আৰু টাইটেল লিখি আপোনালোকে নিশ্চয় গম পাইছে এইখন অসম চৰকাৰ সঞ্চালক প্ৰধান অসামৰিক প্ৰতিৰক্ষা ও মহাধাধিনায়ক গৃহৰক্ষী বাহিনীৰ কাৰ্যালয় অসম বেলতলা গুৱাহাটী আটাইছ তাৰিখ দিছে তিনি চাৰি দুহেজাৰ চৌব্বিছ জাননী এইখন বহুত গুৰুত্বপূৰ্ণ জাননী হয় ইয়াতে লিখিছে ইয়াৰ দ্বাৰাই অসম গৃহৰক্ষী স্বেচ্ছাসেৱকসকলক জনোৱা যায় যে যিসকল গৃহৰক্ষী স্বেচ্ছাসেৱকে আগন্তুক লোকসভা নিৰ্বাচনী কৰ্তব্যৰ বাবে তেওঁলোকৰ নাম এতিয়াও নথিভুক্ত কৰা নাই সেইসকল গৃহৰক্ষী স্বেচ্ছাসেৱকক নিজ জিলাৰ গৃহৰক্ষী বাহিনী অধিনায়কৰ কাৰ্যালয়লৈ গৈ নিৰ্বাচনী কৰ্তব্যৰ বাবে অহা ইংক আঠ চাৰি দুহেজাৰ চৌব্বিছ তাৰিখৰ ভিতৰত তেওঁলোকৰ নাম ঠিকনা আৰু মোবাইল নম্বৰসমূহ দিবৰ বাবে জনোৱা হ'ল নিৰ্বাচনী কৰ্তব্য পালন নকৰা গৃহৰক্ষী স্বেচ্ছাসেৱকে পৰৱৰ্তী সময়ত তেওঁলোকক গৃহৰক্ষী প্ৰশিক্ষণৰ প্ৰমাণ পত্ৰসমূহ নবীকৰণৰ বাবে কৰা আবেদন গ্ৰহণ কৰা নহ'ব তো আপোনালোকে এতিয়া নিশ্চয় বুজি পাইছেই আপোনালোকৰ নিৰ্বাচনী যিসকল লোকে পালন নকৰিব গৃহৰক্ষীজনে তো তেওঁলোকক পুনৰ প্ৰমাণ পত্ৰসমূহ নবীকৰণৰ বাবে আবেদন কৰা নহ'ব বুলি ইয়াত চাফ চাফ লিখি দিছে আৰু ইয়াৰ উপৰিও যিসকল গৃহৰক্ষী স্বেচ্ছাসেৱক বৰ্তমান কৰ্তব্যত মোতায়ন হৈ আছে আৰু অহা ইং দহ চাৰি দুহেজাৰ চৌব্বিছ তাৰিখৰ ভিতৰত কৰ্তব্যৰ পৰা অব্যাহতি পাব সেই গৃহৰক্ষী স্বেচ্ছাসেৱক সকলোকো নিৰ্বাচনী কৰ্তব্যৰ বাবে অহা ইংক আঠ চাৰি দুহেজাৰ চৌবিছ তাৰিখৰ ভিতৰত তেওঁলোকৰ নিজৰ নিজ গৃহৰক্ষী বাহিনীৰ কাৰ্যালয়ত যোগাযোগ কৰিবলৈ জনোৱা হ'ল ইয়াতে এইটো জ্যেষ্ঠ বৰ্গীয় বিষয়াৰ চহী আছে তো আপোনালোকে এই ন'টিছখন ভালকৈ মন কৰক আৰু যোনসকল লোকে এতিয়ালৈকে নথি পত্ৰ ইলেকশ্যন ডিউটিৰ কাৰণে লোকসভা নিৰ্বাচনীৰ কাৰণে যিসকল লোকে নাম দিয়া নাই বা নথি পত্ৰ দিয়া নাই তেওঁলোক সকলো যাওক আৰু যিসকল লোকে ইয়াতে লিখিয়েই দিছে নিৰ্বাচনী কৰ্তৃপক্ষ পালন নকৰিলে কিন্তু পিছত মানে যিখন প্ৰশিক আমাৰ গৃহৰক্ষী প্ৰশিক্ষণৰ প্ৰমাণ পত্ৰসমূহী নবীকৰণৰ বাবে আপোনালোকৰ মানে ৰিফ্ৰেচাৰটো নিদিব ইয়াৰ পিছত আকৌ আপোনালোকৰ তিনি বছৰ বহিব লাগিব বহুত কিছুমান খেলিমেলি হৈ যাব ত' সিমানেই আছিলে ভিডিঅ'টো আপোনালোকে এই ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক আৰু যোনসকল লোকে এতিয়ালৈকে অন্তৰ্ভুক্ত হোৱা নাই বা নথি পত্ৰ জমা দিয়া নাই সোনকালে গৈ নথি পত্ৰ জমা দিয়ক আৰু ভিডিঅ'টো যিমান যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক আৰু চেনেলটো যিমান পাৰে ছাবস্ক্ৰাইব কৰি দিয়ক ত' আজিলৈ জয় হিন্দ জয় ভাৰত